নমস্কার লাইভ আৰলে স্বাগত আমাৰ ষ্টুডিঅত মই পাপৰি অসম সাহিত্য সভাৰ নারায়ণপুৰ অধিবেশনৰ আজি হৈছে চতুৰ্থটো দিন আৰু আটাইতকৈ আকৰ্ষণীয় কাৰ্যসূচী হৈছে শোভাযাত্ৰা ময়ূৰপংখী ৰথত উঠি শোভাযাত্ৰাত ভাগ লব সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি ডক্টৰ ফুৰ্য হাজৰিকাই ৰথখন প্ৰস্তুত কৰি উলিয়াইছে চিত্ৰশিল্পী ভাস্কৰ হৰিপ্ৰসন্ন হৈকাই আমি ৰথখন দেখুৱাইছো টিভি স্ক্ৰীণত আমি এই মুহূৰ্তত সেই ৰথখন দেখুৱাইছো ময়ূৰপংখী ৰথ আৰু অসম সাহিত্য সভাৰ আজি যিহেতু চতুৰ্থটো দিন আৰু দেখিবলৈ পোৱা গৈছে চাৰিটা দিনত বিভিন্ন ধৰণৰ বিষয়ক লৈ যথেষ্ট খাম খেয়ালিৰ সৃষ্টি হৈছে কিন্তু তথাপিতো ৰাইজৰ সুত বৈছে তথাপিতো সাহিত্য সভাৰ এক আকৰ্ষণ থাকে গতিকে সাহিত্য সভালৈ বুলি ৰাইজৰ সুত বয় পূৰ্বতেও বৈছিল আৰু সেই ধাৰা অব্যাহত আছে আজিৰ দিনটোতো গতিকে আমি জনাই যাম আমি দেখুৱাই যাম আৰু পুনৰ এবাৰ কৈছোঁ যে অসম সাহিত্য সভাৰ আজি হৈছে চতুৰ্থটো দিন আৰু আজি শোভাযাত্ৰা আছে কিন্তু আমি আমাৰ সাংবাদিক সঞ্জীৱৰ ওচৰলৈ যোৱাৰ পূৰ্বে আমি আগবঢ়াই লৈছোঁ মুকুন্দ মাধৱ নেওগৰ এক প্ৰতিবেদন অসম সাহিত্য সভাৰ 76 সংখ্যক অধিবেশনৰ আজি চতুৰ্থ দিন আৰু আজিৰ দিনটোতে আছে আটাইতকৈ মনোগ্ৰাহী যিটো অনুষ্ঠান শোভাযাত্ৰা বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা এই সাংস্কৃতিক শোভাযাত্ৰাত এখন ৰথত উঠি সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকাই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব আৰু মই এই সুদৃশ্য ৰথখনৰ সৈতে আছোঁ যিখন ৰথত আজি উঠি তেখেতে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব এখন সুদৃশ্য ৰথ নিৰ্মাণ কৰি উলিয়াইছে প্ৰস্তুত কৰি উলিয়াইছে স্থানীয় শিল্পী হৰিপ্ৰসন্ন শইকীয়াই তেখেত এগৰাকী শিলপুৰী স্থপতিবিদ ভাস্কৰ আমি তেখেতৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম আপুনি কি পৰিকল্পনাৰে বা আমি দেখিছোঁ এখন সুদৃশ্য নাৱৰ নিচিনাকৈ আপুনি এখন বনাইছে কি পৰিকল্পনা আৰু কেনেধৰণে আপুনি প্ৰস্তুত কৰি উলিয়ালে আমি ভাবিছোঁ আমাৰ যিবোৰ বাৰেৰহণীয়া সংস্কৃতি আছে লোক সংস্কৃতি আৰু বিভিন্ন জনগোষ্ঠীৰ যিবিলাক কৃষ্টি সংস্কৃতি আমি একে ঠাইত উপায় ময়ূৰপংখী ৰথ হিচাপে আমাৰ ময়ূৰ পাখিত যেনেকৈ বাৰে ৰহণ থাকে ময়ূৰপংখী ৰথ হিচাপে তেখেতে কৈছে ময়ূৰপংখী ৰথ বুলি কৈছে আচলতে ময়ূৰটো ক'ত আছে আমি ময়ূৰটো দেখিবলৈ চেষ্টা কৰিম এয়া এটা সুদৃশ্য দুয়োফালে দুটা ময়ূৰ চৰাইৰ ময়ূৰ চৰাই প্ৰস্তুত কৰা হৈছে হয় আপুনি কৈ যাওকচোন হয় তাকে আমি আমাৰ সংস্কৃতিবিলাকক ময়ূৰপংখীৰ পাখিৰ দৰে যেনেকৈ বাৰে ৰহণ আছে তাত জিলিকা পাখি সেই আমাৰ সংস্কৃতিবিলাক বিভিন্ন জনগোষ্ঠীৰ লগ লাগি আমাৰ অসমীয়া জাতিৰ সৃষ্টি হৈছে সেই সমগ্ৰ বাৰেৰহণীয়া জাতিবিলাকৰ যিবোৰ কৃষ্টি সেইবিলাক আমি এই নাওখনত একগোট কৰি এটা ডিজাইন প্ৰস্তুত কৰিছিলোঁ সন্মুখত এটা তুলসী পুলি দেখিছোঁ হয় আমাৰ এটা পৰম্পৰা আছে যে যিকোনো নাৱত আমাৰ তেওঁ নাৱৰ কাণ্ডাৰী হিচাপে ভগৱানক নাৱৰীয়াসকলে আৰাধনা কৰে তেওঁলোকৰ অটল বিশ্বাস আমি দেখিছোঁ যে পৰম্পৰাগতভাৱে তেওঁলোকে নাওখনৰ আগত ভগৱানৰ প্ৰতীক হিচাপে এটি তুলসী পুলি এটা ৰুই থয় সেইবাবে আমি তুলসী পুলি এটা ইয়াত দিছিলোঁ হয় হয় আমি আৰু এখন ফটো দেখিছোঁ পদ্মনাথ গোহাঁই বৰুৱা এইটো আমাৰ গৌৰৱ যে তেখেত লখিমপুৰ জিলাৰ আছিল সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল নহয় জানো সেইকাৰণে তেখেতক দিয়া হৈছে নিশ্চয় হয় তেখেতে আমাৰ সাহিত্য সভাৰ প্ৰথম সভাপতি হিচাপে আমি তেখেতক স্মৰণ কৰিছোঁ এই অধিৱেশনত তেখেত লখিমপুৰৰে আছিল সেইবাবে আৰু এয়া আছিল এক বিশেষ প্ৰতিবেদন আমি দেখুৱালোঁ আৰু এই মুহূৰ্তত আমি সঞ্জীৱৰ ওচৰলৈ যাম সঞ্জীৱ লাহন আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈ আছে আমি যিহেতু শোভাযাত্ৰাৰ কথা পাতিছোঁ আমি যিহেতু এই ৰথখন দেখুৱাইছোঁ আৰু লগতে আমি সকলোখিনি সামৰি সাহিত্য সভাৰ সকলোখিনি কথা সামৰি আমি সঞ্জীৱৰ পৰা সঞ্জীৱৰ ওচৰলৈ যাম আৰু সঞ্জীৱে আমাক জনাব সঞ্জীৱ আপোনাৰ ওচৰলৈ আহিছোঁ হয় পাপৰি এই মুহূৰ্তত চলি আছে সাহিত্য সভাৰ মণিকাঞ্চন ক্ষেত্ৰত নাট্য সাহিত্য সন্মিলন চলি আছে আৰু 9:30 আৰম্ভ হৈছে আৰু সেই নাট্য সাহিত্য সন্মিলন শেষ হোৱাৰ পিছতে বৰ্ণাঢ্য শোভাযাত্ৰা হ'ব আৰু শোভাযাত্ৰাত ইতিমধ্যে ইয়াৰ আগৰ প্ৰতিবেদন দেখুৱাইছে যে শোভাযাত্ৰাত এখন ময়ূৰপংখীৰ ৰথত উঠি নতুন নৱনিৰ্বাচিত সভাপতিয়ে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবৰ কাৰণে যথেষ্ট সংখ্যক সাংস্কৃতিক দলক নিমন্ত্ৰণ জনোৱা হৈছে বা বনবস্ত কৰা হৈছে সকলোখিনি আহিব কিন্তু ডাঙৰ কথা পাপৰি এটা যে অন্যান্য যিসমূহ অধিৱেশন আমি দেখোঁ তাত মূল ক্ষেত্ৰৰ পৰা অধিৱেশনথলীৰ পৰা শোভাযাত্ৰা আৰম্ভ কৰা হয় কিন্তু এই নাৰায়ণপুৰ অধিৱেশনত
তার ব্যতিক্রম হব নারায়ণপুর চক্র বিষয় কার্যালয়ের কাষতে থাকা যখন খেলপথার পরে শোভাযাত্রা আরম্ভ হব আর ঠিক প্রায় চাৰি কিলোমিটার পথ জুড়ি শোভাযাত্রা করব। আর মানে দেখাইছো বাহনখন চাওক যে বিভিন্ন কৃষ্টি সংস্কৃতির বিভিন্ন জাতি জনগোষ্ঠীর যে প্রতীক ছবি ইয়াত অঙ্কন করে এক সম্মিলিত এটা উপস্থাপন করবলে যত্ন করেছে, এখন ছবি উপস্থাপন করবলে যত্ন করেছে অর্থবহ ছবি এখন। সাহিত্য সভা মানে হল এক বর্ণিল অনুষ্ঠান, বিভিন্ন জাতি জনগোষ্ঠীর মিলনথলী হল সাহিত্য সভা, আর তাকেই যেন এই ময়ূরপঙ্খী রথখনত ফুটাই তুলবলে যত্ন করেছে চিত্রশিল্পী ভাস্কর্য শিল্পী হরিপ্রসন্ন শইকীয়ায়। মূল হরিপ্রসন্ন শইকীয়া আছে, মানে কথা পাতার যত্ন করি আপনার পর জানি যে ইয়াত যিখিনি বস্তু অঙ্কন করা হয়েছে, যিখিনি ছবি অঙ্কন করা হয়েছে কেন ধরনের অর্থ বহন করে? আমার বৃহৎ অসমীয়া যে সংস্কৃতি সৃষ্টি হয়েছে বিভিন্ন জাতি জনগোষ্ঠীর সম্মিলিত শক্তির দ্বারা, সমন্বয়ের দ্বারা আমার বৃহৎ অসমীয়া সংস্কৃতির সৃষ্টি হয়েছে। সেই জাতি জনগোষ্ঠীখিনিক আমি একত্রিত করি ময়ূর পঙ্খী, তার মানে ময়ূরের গাত যে ধরনের বারে বরণীয়া রং থাকে, রহন থাকে, আমার জনগোষ্ঠী সকলের বারে বরণীয়া কৃষ্টিক সংস্কৃতিক আমি একগোট করে যে আমি এই আমার রথভাগর যেটা ডিজাইন করা হয়েছে আর আমি একটা সমন্বয় সৃষ্টি করবলে যত্ন করছো। কোনোবা অনিচ্ছাকৃতভাবে যদি কোনোবা জনগোষ্ঠীর কিবা সংস্কৃতি ইয়াত উপস্থাপন করবলে ঠাই অভাবত থাকি গেছে, তেওঁলোকে খুব করব নালাগে।